সকলোকে পোৱাৰ সম্ভাষণ জনাই মোৰ নতুন এটা ভিডিঅ' আজি আকৌ আৰম্ভ কৰিছোঁ আৰু এইফালে দেখিছেনে মই ভাঙুৰিত মুগা সূতা কাটি আছোঁ আমি মুগা কাপোৰ সাজ সকলোৱে পিন্ধিব জানো কিন্তু তাৰ আঁৰত যে কিমান কষ্ট লগাই থাকে সেই কথাটো আমি কোনো নাজানো নহয়নে আমাৰ যিহেতু ঘৰতে মুগা পোহা হয় আমি মুগাবোৰ চোমনিৰ পৰা পুহি আনি ঘৰত এনেদৰে কাটি সূতাবিলাক কেতিয়াবা বিক্ৰী কৰা হয় আকৌ কেতিয়াবা প্ৰয়োজন সাপেক্ষে মায়ে মাটিশালত নিজে কাপোৰ বয় আমি যিমানেই দামী কাপোৰ নিপিন্ধোঁ লাগিলে মায়ে বৈ দিয়া সেই কাপোৰ সাজৰ সমান কেতিয়াও হ'বই নোৱাৰে কাৰণ কি জানেনে সেই কাপোৰ সাজৰ যে সূতাটো আমাৰ ঘৰতে প্ৰস্তুত হয় এই যে মুগাবিলাক মায়ে লগাই আছে শেষত সূতাবিলাক আহি আহি লেটাটো থাকি যাব আৰু সেই লেটাটো খাবলৈ বহুত টেষ্টি হয় এইখিনি দেখিছেনে এইখিনি লেটা আৰু মই কৈছোঁ দিয়ক মই দুটা খাই চাওঁ কেনেকুৱা হৈছে মানে এই অলপ লেটাটো শুকাই গ'ল কাৰণ আমাৰ মুগাখিনি পোহাও দিন হ'ল মায়ে মই যাম বুলি অলপ এনেকৈ থৈ দিছিলে কিন্তু বাকীখিনি কাটিলে দেই পাঁচশমানে থৈ দিছিলে আৰু মইতো লোভীয়া চৰিত্ৰৰ মানুহ গতিকে মুগাসূতা কাটি থাকিলে মোক মাজে মাজে এনেদৰে খুৱাই থাকিব লাগিব মই আগৰে পৰা তেনেকুৱা মানে একেবাৰে সৰুৰ পৰাতো মুগাহতা কাটো তেতিয়াৰ পৰা মাক মানে কওঁ যে মোক আপুনি এনেকৈ লেটা খাবলৈ দি থাকিব লাগিব তেতিয়াহে মই কাটি থাকিম এনেকৈ মাজে সময়ে দুই এটা খাই থাকিলে মুখখনো ভাল লাগে দিয়কচোন আৰু আপোনালোকে নাভাবিব দেই মই কেঁচাকৈ খাইছোঁ বুলি এইখিনি বইল কৰা হয় মানে মুগাহতা কাটিব হ'লে প্ৰথমতে মুগাখিনি সিজাই ল'ব লাগিব আৰু এয়া মানে মায়ে লেতাবিলাক থৈ গৈছে জাৰটোত মই মানে এনেকৈ মাজে মাজে দুই এটা খাই থাকিব দিলেই মই সন্তুষ্ট আৰু কাটি থাকিম মুগাৰ কিন্তু একোৱে পেলনি নাযায় আৰু এই যে তামোল থোকাখনত দেখিছে এইখিনি জোঠা খোলা হিচাপে বিক্ৰী কৰা হ'ব জোঠা খোলা মানে কি জানেনে যিখিনি লেটা হ'ল আমিতো খাই পেলাম আৰু যিখিনি মানে পোক হ'ল আৰু গেলা ওলা আছে মানে সূতাখিনি গৈ গৈ শেষত মানে পোকটো গেলা আৰু সেইটো লেটা নহয় গতিকে সেইখিনি জোঠা খোলা হিচাপে বিক্ৰী কৰা আজিকালি মুগা কাপোৰ আৰু মুগা সূতাৰ যিমানহে দাম হৈছে নিজৰ ঘৰত যদি পোহা নহয় তেতিয়াহ'লে পিন্ধিবলৈকে টান নহয়নে মানে ধনী মানুহবিলাকে পিন্ধিব দিয়কচোন আমাৰ দৰে দুখীয়া মানুহবিলাকৰ পিন্ধিবলৈকে টান হ'ব কিন্তু আমাৰ যে এতিয়া ঘৰতে পোহে সেইকাৰণে আমি পিন্ধিব পাৰিছোঁ নহ'লেনো ক'ত পিন্ধিব পালোহেঁতেন চাগে আচলতে এইবোৰত কষ্টও বহুত আছে যে সেইকাৰণে চাগে দাম বাঢ়িছে কিন্তু আগতে দাম ইমান নাছিলে দেই এতিয়াহে দাম বাঢ়িছে আৰু মানে এনেদৰে কাটি থকাও বহুত কষ্ট দিয়কচোন দিনটোত মানে আপুনি যদি এনেদৰে কাটি থাকে পাঁচশমান মুগা কাটিব পাৰিহে একেবাৰে কঁকাল মূৰ বিষাই যাব আৰু লগতে যে মই এনেকৈ পাক দি আছোঁ যে এই মানে মুগাৰ আঁডাল ইমানেই টান যে গোটেই হাতৰ নোম চোম চব চিঙি দিব লগতে মানে এনেকৈ ঘা এনেকৈ কাঁহডাল সোমাই যায় হাতত তেনেকৈ ঘাঁহো লাগি যায় গতিকে বহুত কষ্ট আছে এইবিলাক আকৌ পোহাৰ কথাটো ক'বই নালাগে একদম চৰাইৰ পৰা ৰখি থাকিব লাগিব এটা কাৰণে ভালো লাগিছে মানুহবিলাকে কষ্টৰ মূল্য পাইছে কিন্তু আনহাতে দুখীয়া মানুহবোৰে যে পিন্ধিব নোৱাৰিব তাৰ কাৰণে বেয়াও লাগিছে উপায় নাই কি কৰিব আৰু এয়া দেখিছেনে মানে এনেকৈ কাটি থাকিলে মাজতে ফোহোৱা আহে অলপ মানে খহটা হৈ আহে সেইখিনি এনেকৈ কাঢ়ি দিবলগীয়া হয় তেতিয়াহে সূতাটো মিহি হ'ব লগতে কাপোৰখনো ভাল হ'ব নহ'লে খহতাকৈ যদি সূতাটো কটা হয় তেতিয়াহ'লে কাপোৰখনো ভাল নহ'ব আৰু এই সূতাটো কটাৰ যো এটা জোখ থাকিব লাগিব মানে বেছি শকত হ'লেও বেয়া আকৌ বেছি ক্ষণীণ হ'লেও ছিগি যাব গতিকে এটা জোখতে কাটি থাকিব লাগিব মই আপোনালোকক মোৰ পেজটোৰ যোগেদি আমাৰ গাঁৱলীয়া পৰিৱেশৰ অনুভৱবিলাক কৰাব বিচাৰোঁ আৰু আপোনালোকে মোৰ আগৰ ভিডিঅ'বিলাকত বহুত বহুত মৰম দিছে গতিকে সকলোকে বহুত ধন্যবাদ এনেকৈ মৰম দি যাব বুলি আশা থাকিল আৰু আপোনালোকে মোৰ ভিডিঅ'টো ক'ৰ পৰা চাইছে জনাবচোন আৰু যদি ভিডিঅ'টো ভাল লাগে কমেণ্ট এটা কৰিব নাপাহৰিব দেই